আমাৰ সমস্যাবোৰ সমাধানৰ এটা ভাল উপায়। আমাৰ সমস্যাবোৰৰ ভিতৰত বহুতৰে সমাধান আমি নিজে নিজে উলিয়াব পাৰোঁ। যদিও বহু সময়ত সমস্যা একোটা হ'লে কি কৰিম সেয়া ভাবি নোপোৱা যেন লাগিব পাৰে, তথাপিও তাৰ সমাধানৰ পথ বা উপায় আমি বিচাৰি উলিয়াব পাৰোঁ। তাৰ বাবে সময় লাগিব, ধৈৰ্য লাগিব আৰু অলপ কাম কৰিব লাগিব। এনে কিবা উপায় আছে নেকি যিয়ে বিভিন্ন সমস্যাৰ ক্ষেত্ৰত সমাধানৰ পথ উলিওৱাত সহায় কৰিব পাৰে? তেনে এটা উপায় আছে, সেয়া হ'ল নিজৰ ভিতৰত ফ'কাছ কৰক। কেনেদৰে চাওঁ আহক। ভিক্টিম মেণ্টেলিটি, আমি বহু সময়ত ভাবোঁ আৰু তাৰপিছত বিশ্বাস কৰিবলৈ লওঁ যে আন মানুহে আমাৰ বেয়া কৰি আছে বা তেওঁলোকে আমাৰ হানি কৰিবলৈ, আমাক কষ্ট দিবলৈ কিছুমান কাম কৰি আছে। এনে কৰি বা এনেদৰে ভাবি আপুনি জানেনে কি কৰি আছে? আপুনি আন মানুহৰ কিছুমান দুখৰ ওপৰত আৰু আপোনাক কেনেদৰে অন্যায় কৰি আছে তাৰ ওপৰতহে ফ'কাছ কৰি আছে। এনে কৰাৰ এটা সমস্যা আছে। এনে কৰাৰ সমস্যাটো এই যে এনে কৰিলে আপোনাৰ নিজকে অসহায়, আশাহীন আৰু হতাশ যেন লাগিব। সঠিক দিশে চাওঁ আহক। আনৰ ওপৰত ফ'কাছ কৰি থকাতকৈ নিজৰ ওপৰত ফ'কাছ কৰোঁ আহক। আনে কি কৰিব সেয়া সদায় আপুনি নিয়ন্ত্ৰণ কৰিব নোৱাৰে, কিন্তু আপুনি কোনবোৰ কথাত মন দিব, কোনবোৰ কথাত ফ'কাছ কৰিব সেয়া আপুনি নিজে নিয়ন্ত্ৰণ কৰিব পাৰে। সমাধান আপোনাৰ লগতে আছে। আপুনি যদি সমস্যাটোৰ এক অংশ, তেতিয়াহ'লে আপুনি সমাধানৰো এক অংশ হ'ব পাৰিব। আনক দুখ দিয়া এই অভ্যাসটো লাহে লাহে চেষ্টা কৰি এটা সময়ত একেবাৰে বাদ দিয়ক। আপুনি নিজৰ এই সমস্যাটোৰ উদ্ভৱ হোৱাত যিদৰে নিজৰ কি হাত আছে সেয়া চাবলৈ চেষ্টা কৰক। সেয়া দেখা পালে সমস্যাটো আৱিৰ্ভাৱত আপুনি যি সহায় কৰি আহিছে সেয়া কৰা আপুনি বাদ দিব পাৰিব। যদি আপুনি নিজে কিবা অলপ সলনি কৰিলে কামত আহে সেয়া কৰক। যদি কিবা এটা একশ্যন ল'লে সমস্যাটো অলপ কমি যায় সেয়া কৰক। যদি সমস্যাটো আপুনি কেনেদৰে চাই আছে সেয়া সলনি কৰিলে কামত অহা যেন পায় সেয়া কৰক। এই সকলোবোৰ কাম ভালদৰে মন কৰিলে দেখিব যে ই সদায় আপুনি কি কৰিব পাৰে তাৰ ওপৰতহে গুৰুত্ব দিয়ে। কিয়? কাৰণ আপুনি নিজৰ ওপৰত ফ'কাছ কৰিলেহে আৰু নিজে কিবা কৰিলেহে সমস্যাটোৰ সমাধান হোৱাৰ সম্ভাৱনা আছে। আনৰ ওপৰত ভৰসা কৰি ৰৈ থাকিলে বা আনক দোষ দি বহি থাকিলে কেতিয়াও সেয়া নহ'ব। আপুনি নিজেই নিজৰ পথৰ বাধা হিচাপে থিয় দি থকা নাইতো? যদি হৈ আছে তেনেহ'লে নিজৰ অগ্ৰগতিৰ পথৰ পৰা আপুনি আঁতৰি দিব লাগিব, তেতিয়াহে আগলৈ যাব পাৰিব, নহয় জানো?